Assalamu alaikum and welcome back to my channel. আজি বহুত বছৰ পিছত মই আকৌ লং ভিডিঅ' কৰি আছোঁ because short ভিডিঅ' কৰিছোঁ বাৰু shortsবোৰতো কৰিছোঁ but long ভিডিঅ' বহুত দিনৰ মূৰত কৰি আছোঁ আৰু মোৰ if you were following me বা মোৰ relatives হয় বা মোৰ friends হয় they know কি মোৰ এই 2 বছৰত কি জাৰ্নি হৈছে so from being like only a couple আমি parents হলো আকৌ second time parents হলো so দুটা পোৱালি লৈ জাৰ্নিটো বহুত difficult up and down এতিয়াও difficult হৈ আছে because দুটা baby 2 years তলত এটা 1 year 5 months এটা 5 months মানে দুটা 5 months হোৱা নাই এইটো 1 year মানে 5 months হোৱা নাই এইটো 1 year 5 months এলৈকে হ'ব so সেনেকৈ জাৰ্নি চলি আছে মই ভাবিছোঁ মই সেনেকৈ এটা মোৰ লাইফ জাৰ্নি আকৌ ষ্টাৰ্ট কৰিম চ' ডেট ৱেন দে গ্ৰ' আপ দে উইল চি দেয়াৰ চাইল্ডহুড চ' সেনেকৈ মই যেনেকৈ মোৰ লাইফ আছে বিকজ ইউ কেন চি মি ইফ ইউ হেভ লাইক ফ'ল'ড মি মোৰ আগৰ ভিডিঅ'টো চাব মই সঁচাকৈ মই ক্ষীণ আছিলোঁ এতিয়া মই সঁচাকৈ বহুত শকত চ' সেইটো এটা ট্ৰেন্সফৰ্মেশ্যনো এটা ভাবি আছোঁ লাইফত আনিম অলপমান নিজক আকৌ এবাৰ ফিট কৰিম বাট সেইটো ইমান সহজ নহয় অলপমান আকৌ টাফ হয় বস্তুটো কৰা এক্সাৰচাইজ কৰা সময় নাপাওঁ উইথ 2 kids ডায়েট ভালকৈ কৰিব নোৱাৰোঁ সময় মানে 24 hours ইজ লেছ ফৰ মি নাও মানে 24 hours মোৰ কাৰণে বহুত কম হৈ যায় ক'বলৈ motherhood is beautiful at the same time বহুত tough because for people like us আমি সৰুৰ পৰা আমি সেনেকৈ ঘৰেলু টাইপ নাছিলোঁ কেতিয়াও ঘৰত কাম কৰা বা এনি টাইম কাম কৰা সেনেকৈ নহয় সেইকাৰণে আমাৰ কাৰণে অলপ টাফ বেছি হয় আৰু মই এলেহুৱা মানুহটো সেইকাৰণে বেছি টাফ হৈ আছে বাট সেনেকৈ মই মোৰ জাৰ্নি শ্বেয়াৰ কৰিম উইথ মাই বেবি আৰু মোৰ চুলিৰ একদম বেয়া কণ্ডিশ্যন ইমান বেছি চুলি পষ্টপাৰ্টাম হেয়াৰ ফল ইজ ৰিয়েল মানে চ' ৰিয়েল আৰু পষ্টপাৰ্টাম ডিপ্ৰেশ্যন ইজ অলছ' ৰিয়েল মই কেতিয়াবা নেক্সট ভিডিঅ'ত শ্বেয়াৰ কৰিম হোৱাট কাইণ্ড অফ ডিপ্ৰেশ্যন ইউ কেন হেভ আৰু কেনেকৈ ফেমিলি আৰু হাজবেণ্ডে ছাপৰ্টটো দৰকাৰ ফৰ ডেট চ' সেনেকৈ মোৰ জাৰ্নি আজি ষ্টাৰ্ট কৰোঁ ব'লা আজি 22nd of Feb আৰু বতৰটো বৰ ধুনীয়া মানে বৰষুণ হৈছে ৰাতিপুৱা অলপ নিউজত দিছিলোঁ বাৰু যে বৰষুণ হ'ব চ' বিৰাট ধুনীয়া এটা ৱেডাৰ আৰু মাৰ প্লাণ্টছবোৰ বৰ ধুনীয়া হৈছে এইটো এতিয়া বহুত দিন আগত এইটো ফুলিছিল চ' এতিয়া লাহে লাহে বেয়া হৈ আছে আৰু মাৰ বহুত প্লেণ্টছ আছে ইমান ধুনীয়াকৈ ৰাখে প্লেণ্টছবোৰ চাওক এইটো একচুৱেলি বহুত বছৰ হ'ল ইটছ লাইক 3 years মান হ'ল এই প্লাণ্টটো মোৰ দুটা বাচ্চাৰ জন্মৰ আগৰ হয় চ' সি তাহাঁতৰ ডাঙৰ ককা হয় দেই চ' ইমান ধুনীয়াকৈ এইটো মায়ে মেইনটেইন কৰে বহুত ধুনীয়াকৈ মেইনটেইন কৰে মায়ে ঘৰখন মানে মা থাকিলেহে ঘৰ এখন মানে ঘৰ হৈ থাকে নহয় জানো চ' মই ভাবোঁ মা দেউতা নহ'লে চাগে মই এইখন ঘৰত আহি মানে একো হেৰিয়ে নহ'ব চাগে আমি চাগে অহা বন্ধে হৈ যাব থাকে চ' সেনেকৈ মানে যিমান দিন থাকে মা দেউতা সেনেকৈয়ে মোৰ ঘৰখন ধুনীয়া হৈ থাকক সেইটোৱে আশা আৰু এইটো মোৰ মা দেউতাৰ ঘৰ হয় কেইদিনমান পিছত আকৌ আমি মোৰ ইনলজৰ ঘৰত যাম মানে মোৰ আচলি যোনটো ঘৰ হয় সেনেকৈ যাম চ' এতিয়া কেইদিনমান আছোঁ ইয়াত অবভিয়াছলি বাচ্চা দুটা লৈ মানে আমি যেনেকৈ পাৰিছোঁ মানে ঘৰৰ চব মানুহে মানে মোক হেল্প কৰি আছে মোৰ দুটা ছাইডৰ ফেমিলি বহুত ছাপৰ্টিভ হয় সেইকাৰণে মই বহুত ব্লেছড হয় একচুৱেলি মোৰ চুলি সঁচাকৈ বহুত বেয়া কণ্ডিশ্যন আৰু মই মানে যেনেকৈ মোৰ লাইফ চলি আছে মই সেনেকৈ দেখাম একো মানে নিজক ফিল্টাৰ কৰি নেদেখাম চ' ডেট মোৰ নিচিনা যদি আৰু কোনোবা আছে যাৰ 2 yearsত দুটা পোৱালি চ' তাহাঁতি মানে ৰিলেট কৰিম 2 years নহয় মানে বহুত কম গেপত দুটা পোৱালি বা বহুত সৰু দুটা পোৱালি যাক মানে ৰখাটো চ' তাহাঁতি এনেকৈ মোৰ লগত ৰিলেট কৰিব সেনেকৈ মই যেনেকৈ আছোঁ সেনেকৈ দেখাম সেনেকৈ হয় মই বহুত ব্লেছড একচুৱেলি যে বহুত ছাইডৰ ছাপৰ্ট আছে নহ'লে দুটা বাচ্চা এনেকৈ ফৰ আ মাদাৰ ইজ চ' ডিফিকাল্ট ভেৰি ডিফিকাল্ট চ' আই এম ৰিয়েলি ব্লেছড হাঁহি দিয়া নাহে কেমেৰাত নাহাওঁ আমি কেমেৰাত কেতিয়াও নাহাওঁ হয়নে কেমেৰা বন্ধ কৰাৰ লগে লগে আমি হাঁহি দিম অ'কে মায়ে ব্ৰেকফাষ্ট ৰেডি কৰি আছে আৰু মই ভাবিলোঁ ইয়াক অলপমান বিচনাত ৰাখি দিওঁ বিচনাত এনে থ'লেতো ভয় লাগে বিকজ সি আজিকালি বহুত বেছি মুভমেণ্ট কৰে চ' মই তাক কটত থৈ দিওঁ ধুনীয়াকৈ পেক চেক কৰি কিনে চ' সেনেকৈ তাক থৈ দিছোঁ মই কটত আৰু সি অলপ দেৰিমান বহে বাৰু কটত বাট তাৰ একচুৱেলি মেইন হয় যে মানুহ লাগে ওচৰে পাঁজৰে মানুহ থাকিলে সি ধুনীয়াকৈ লাইক সি এনজয়জ বাট অকলে একদম বহিব নিবিচাৰে আপোনালোকৰো এনেকৈ হয়নে ল'ৰা ছোৱালীবোৰ
মোৰ দুটা মানে অলপমান এক্সট্ৰিমে মানে একদম চ' সদায় মানে দে নিড পিপল আৰু ডাঙৰজনক চাই আহোঁ তেওঁ ৰাতিপুৱা এটা টোপনি দিয়ে সৰু নেপ একদম সৰুকৈ আধা ঘণ্টামান শুৱেহি 9টা বজাত মানত শুৱে আৰু সেনেকৈ তাৰ হেয়াৰষ্টাইলটো যে নক'ব এইটো মই আৰু মোৰ বায়ে এক্সপেৰিমেণ্ট কৰি থাকোঁতে মানে আমাৰ এইটো ফ্লপ হৈ গ'ল আৰু এতিয়া তেওঁ এনেকৈ ধুনীয়াকৈ বহি আছে সি খেলি থাকিব ওপৰত এইবোৰ ৰেটেলছবোৰৰ লগত ৰেটেলছ কয় নে কি কয় পাহৰিলোঁ বাৰু তাৰপিছত এনেকৈ খেলি থাকে হেল্ল' গুড মৰ্ণিং হাই এক্সাম আছে আকিল Yes. বানাৰ ফৰ হে মন্দি ফৰ অ'কে Earth is the oddly known planet where life. মই অলপমান কাৰেণ্ট এফেয়াৰ্ছবোৰ চাই আছিলোঁ বাট মানে একদম সময় নহয় মই একদম সময় নাপাওঁ বা নিজৰ কাৰণে কিবা অলপ পঢ়িম বা একো কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিম সেনেকৈ যিমান যি 10 মিনিট 5 মিনিট দিনত যি পাওঁ সেনেকৈ অলপমান চাওঁ বাট ইট ইজ নট এনাফ একচুৱেলি বাট অ'কে যিমান হৈছে যেনেকৈ হৈছে নিজক এটা সান্তনা দিওঁ আৰু সেনেকৈ অলপ মানে 10 মিনিট বা 5 মিনিটমান চাই থাকোঁ আৰু এনেকৈ আৰু এতিয়া তেওঁ টোপনি টাইম হয় 9:30 মানত তাৰো এটা টোপনি টাইম হয় নেপ লয় একদম আধা ঘণ্টামানৰ চ' সেনেকৈ তাক মই খুৱাই দিছোঁ ধুনীয়াকৈ লাইট চাইট অফ কৰি কিনি এটা কজি এনভাইৰনমেণ্ট দি দিছোঁ Yeah. Fateh, Fateh. Good morning. Good morning. Itai mo dito kila. Itai dia pala ikai. Tu, tu. 1, 2, Two. 3. Kita kita kata. টোপনি শেষ হ'লেই 45 মিনিটছত 45 মিনিটছত ভালকৈ চাগে নুশুৱে মোৰ দুটা বাচ্চাৰ সেইটোৱে প্ৰব্লেম তাৰ টোপনি বহুত কম হয় আপোনালোকে যদি কিবা গম পায় লাইক মানে কেনেকৈ কি কৰিলে তাহাঁতৰ দুটাৰ মানে টোপনিটো অলপমান মানে ষ্ট্ৰং হ'ব ভালকৈ মানে 2 আৱাৰ্ছমান ভালকৈ শুব সেনেকৈ কিবা যদি উপায় আছে মই নাজানো মানে মোৰ লাষ্ট 2 ইয়াৰ্ছত মোৰ নিজৰো টোপনি নাই আৰু মোৰ এই পোৱালিকেইটাৰো টোপনি নাই ব'লা উঠিলাই আৰু এতিয়া সি অৰেঞ্জ খাই আছে নানুৰ লগত বহি সি বিৰাট এনজয় কৰে অৰেঞ্জ গ্ৰেপছ এইবোৰ বিৰাট ভাল পায় গুৱাবাও বহুত ভাল পায় চ' এতিয়া বহুত ভাল হেবিট এটা ইনকালকেট কৰা হৈছে তাক ফ্ৰুটছৰ চ' ইটছ ৰিয়েলি গুড আপোনালোকে ট্ৰাই কৰিব নিজৰ সৰু বাচ্ছা যদি আছে সদায় ভাল ফ্ৰুটছ তাক বাচ্চাবোৰক দিব লেট দেম ট্ৰাই এতিয়া মই তাৰ লাঞ্চ প্ৰিপেয়াৰ কৰি আছোঁ গাজৰ আৰু মিঠা আলুটো আমাৰ ঘৰৰে হয় খেতি কৰা আৰু চিকেন ফিট লিভাৰ গিজাৰ্ড এইবোৰ দি আছোঁ যোনবোৰ বিৰাট গুড ৰিচ ইন আইৰণ এণ্ড প্ৰটিন আৰু এতিয়া মই যেনেকৈ আপোনালোকে ঘৰত চিকেন বনাই উইথ অল কাইণ্ড অফ মাছালাজ সেনেকৈ দিব মই জাষ্ট জালুকটো স্কিপ কৰিছোঁ বাকী আদা নহৰু কাৰ্ডামম কৰিয়াণ্ডাৰ চব দিছোঁ ঠিক আছে সেনেকৈ আপোনালোকে চব দিব দি কিনি ভালকৈ প্ৰেছাৰ কুক কৰিব 4-5টা হুইচেল দিব চ' ডেট গোটেই যোনটো মিটৰ যোনটো জুচ থাকে বা তাৰ যোনটো মানে গুড হেৰিবোৰ থাকে তাৰ এইবোৰ চব ওলাই আহিব যোনটো বিকজ তাক চিকেন এইবোৰতো আমি দিব নোৱাৰোঁ এই হাড্ডি এইবোৰ ব'ন পিচেছবোৰ চ' সেনেকৈ ভালকৈ হুইচেল দি দিওঁ আমি চ' দিয়াৰ পিছত গোটেই সেনেকৈ এইটো উৎপাত কৰি আছে ৰাতিপুৱা এইবোৰ কৰি থাকিবি গোটেই তলত বহি আছে সেনেকৈ চব ভেজিছবোৰো দি দিছোঁ দি কিনি ভালকৈ হুইচেল মাৰি দিব আপোনালোকে ট্ৰাই কৰিব মানে চব নিজৰ মতে ট্ৰাই কৰিব একো ৰুল নাই যে কেনেকৈ কি খুৱাব লাগে চব ডিপেণ্ড আপন ইয়ৰ চাইল্ডে যদি ভাল পায় মই তাৰ টেষ্টৰ মানে ওপৰতহে বস্তুবোৰ বনাওঁ সি যোনটো ভাল পায় বিকজ সি বহুত পিকি ইটাৰ হয় চব বস্তু সি নাখায় বা আজিকালি বহুত টাইম লগায় বা এনজয় নকৰে মানে এইবোৰ খোৱাবোৰ চ' অলপমান টেষ্ট দিব বিচাৰোঁ আৰু য়েছ নিমখ অকল 1 year পিছত দিব নিমখটো নিদিয়াটো ভাল হয় বা কমকৈ দিব আৰু যিহেতু তাৰ এতিয়া 1 year হৈ গ'ল মই অলপমান নিমখ এতিয়াৰ পৰা ইনক্লুড কৰা ষ্টাৰ্ট কৰিছোঁ চ' 1 yearৰ আগলৈকে নিমখ নিদিব আৰু 2 বছৰলৈকে চেনি একদম নিদিব ইটছ ৰিয়েলি ইম্পৰ্টেণ্ট
Moe. Fateh, try. Come on. Are? Badmasi, khali badmasi. What happened, Fateh? Why do you need the iPad? Kyo lage? iPad to kyo lage, Baba? Yeah. iPad nai bondo. iPad nai. No, Baba. Look. Say, wheels on the bus go. First you show me. Wheels on the bus go round and round, round and round, round and round. Okay, now show me. Door of the bus go open and shut, open and shut, open and shut. Okay. Just now show me one more thing. The wiper of the bus go swish, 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 swish. Fateh, show me. The mummy on the bus go shh, shh, shh. Ekure rakha, khang uthise. Fateh, look. We don't get iPad all the time, right? Only once or twice in a day. No, Baba, I cannot give you. I cannot give you my iPad, Baba. There you go. Go. Bye-bye. Ta-ta. Ta-ta. इतने दुखी टाटा क्यों दे रहे हो? हंस के दो टाटा. চুলি হেয়াৰকাটটো যে একো উপায় নাই মানে ঠিক কৰা. সো আই থিংক একদম গঞ্জা কৰি দিব লাগিব. হাতে অত কার পূজায় আকির অত কার তোমার. Yes, my business is car. My business is car. Business? Car. You have a car business? Yes. Oh wow. Fateh is my access. What is what? He my a big access. Fateh, disturb koriyo na hai bhaiya re, okay? Don't disturb. You play with. It is about ভালকে বস্তুটো একদম বইল হৈ গ'ল আৰু মই আলু আৰু গাজৰটো ভালকে মেশ কৰি দিম বিকজ নহলে হি খাব নোৱাৰিব হেনেকে ভালকে মেশ কৰি দিম আৰু গুটি যোনবোৰ ভাতখিনি এতিয়া ভালকে মেশ কৰি দিম ভাতটো আপুনি ভালকে মেশ কৰি বিকজ হি ইট জাষ্ট 1 year 4 months হৈছে সো ইমান পটককে মানে বহুত কোৰ্স খাব নোৱাৰে সো লাহে লাহে মই অলপমান মেশ কৰি দি দিওঁ সো ইজিলি সি খাব পাৰে হাতেৰে মেশ কৰোঁ মই একো মিক্সিত নিদিওঁ মই কেতিয়া মিক্সিত দিয়াই নাই একচুৱেলি মই সদায় হাতেৰে মেশ কৰি দিছোঁ Fateh, dinner time. Oh sorry, lunch time. Fateh. Come.